এইবার বৰপেটা কার বৰপেটাত আপোনালোকে এতিয়া বিজেপি খুদকছন তেওঁলোকৰ কোন ক্যান্ডিডেট তেওঁলোকৰ মুখৰে নোলাব কংগ্ৰেছৰ দখলত যাব ইণ্ডিয়াৰ দখলত যাব স্পষ্ট কথা বৰপেটা লোকসভাত কংগ্ৰেছ দল জিকাটো নিষিদ্ধ নিশ্চিত ওপৰত এবাৰ ভাৰতীয় জনতা পাৰ্টি বৰপেটা লোকসভা আসনৰ পৰা জয়লাভ কৰিব এইটো নিশ্চিত আমি যুঁজখন কৰিব বিচাৰিছোঁ কৰবাত কোনোবাই হাৰিব কোনোবাই জিকিব বৰপেটাটো চলিব নেকি হিন্দু মুছলমানৰ ৰাজনীতি হিন্দু মুছলমানৰ কথা নাই ইয়াতে তথাপিতো আৰু ইয়াতে মাজতে কথা আছে আমাৰ কংগ্ৰেছ লাগে বাস কিয় সন্তুষ্ট নহয় বৰপেটাৰ ভোটাৰ আজিৰ তাৰিখলৈকে মনে বিচৰা সাংসদপি পোৱা নাই বৰপেটা লোকসভা সমষ্টিৰ সাংসদ জৰ্জন হপলেচ বুলি ক'লেও ভুল নহ'ব আমি বৰ্তমানলৈকে মনে বিচৰা সাংসদ লাভ কৰিব পৰা নাই সমষ্টিটোত কাৰ কিমান শক্তি বিজেপিৰ ৰণনীতি বনাম বিৰোধীৰ আত্মবিশ্বাস মানুহক এনেকৈ ক্ষুব্ধ কৰিছে যে মানুহক ক্ষুব্ধ কৰাৰ ফলত ভাৰতীয় জনতা পাৰ্টীৰ এই যি জনসংখ্যাৰ সমৰ্থন আছিলে 37% হওক 38% হওক 39% হওক ইয়াৰ ক্ষয় হৈছে এই 28 লাখ মহিলাই আগন্তুক দিনত কংগ্ৰেছক ভোট দিবনে থু দিব কমিউনিষ্টক ভোট দিবনে থু দিব জ্যেষ্ঠ সাংবাদিক মুকুট ৰয়ৰ সৈতে বৰপেটাৰ পৰা 24ৰ চৰজমিন আজি সন্ধিয়া 7:45 বজাত